হয় চাওক আমি প্ৰতিদিন টাইমে ডিব্ৰুগড় লোকসভা সমষ্টিৰ প্ৰতিটো নিৰ্বাচনী খবৰ আমি দি আছোঁ আৰু এই মুহূৰ্তত মই এটা বিশেষ খবৰ মই দিব খুজিছোঁ যে দেখা গৈছে যে এইবাৰ যি বিজেপিয়ে প্ৰথমখন প্ৰাৰ্থী তালিকা ঘোষণা কৰিছে তাৰ পিছতেই ডিব্ৰুগড় লোকসভা সমষ্টিৰ উপৰি আন দুটা সমষ্টিত ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে বিশেষকৈ চাহ জনগোষ্ঠীৰ যিসকল নেতা আছিল তেওঁলোকক বঞ্চিত কৰাৰ অভিযোগ আছে আৰু ইয়াৰ পিছতেই আঠশাই তেওঁলোকে ইতিমধ্যে প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছে আৰু ডিব্ৰুগড় লোকসভা সমষ্টিত ৰামেশ্বৰ তেলীৰ পৰিৱৰ্তে এইবাৰ কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালক প্ৰাৰ্থিত্ব দিয়া হ'ল পল্লৱ লোচন দাসক প্ৰাৰ্থিত্ব দিয়া নহ'ল ইফালে আকৌ ৰাজ্যসভাৰ পৰা আনি কামাখ্যা প্ৰসাদ দাসাক প্ৰাৰ্থিত্ব প্ৰদান কৰা হ'ল এই লৈ ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে আৰু এই মুহূৰ্তত মই যিহেতু ডিব্ৰুগড় জিলাত উপস্থিত আছোঁ ডিব্ৰুগড় জিলাৰ যি আজি জিলা কমিটি আছে তেওঁলোকৰ নেতৃত্ব মোৰ সৈতে আছে মই প্ৰথমতে মই আহিব খুজিছোঁ লক্ষীন্দৰ লখিন্দৰ কুৰ্মী তেখেত হৈছে ডিব্ৰুগড় জিলা সমিতিৰ সম্পাদক আচ্ছাৰ কুৰ্মী ডাঙৰীয়া আপোনালোকে কিয় অনুভৱ কৰিলে যে কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলীক প্ৰাৰ্থিত্ব নিদি সৰ্বানন্দ সোণোৱালক দিয়া হ'ল আপোনালোকে কিয় অনুভৱ কৰিলে যে আপোনালোকৰ জনগোষ্ঠীটোক বঞ্চিত কৰা হ'ল চাওক মানে এই যে যাহ জনগোষ্ঠীর অধিকার এই ডিব্রুগড় লোকসভা সমষ্টির ইতিহাস ইতিহাসখন যদি চায় তো আপনি গম পাব যে দুজনের বাহিরে চাহ জনগোষ্ঠীর লোকে ইয়াত যুগ মানে ইয়াত হি পার্থিত পাই বর্তমান বিজেপি সরকার খনে। জাতি মেটি ভাটি সবক মানে সম অধিকার দিয়ার খনে আমার যে রাজনৈতিক অধিকার খর্ব করেছে এইটা আমি চাহ শ্রমিক রাইজে চাহ জনগোষ্ঠীর রাইজে একদম হৃদয়ের পর লো আর এইবার বিজেপিক মানে আমি যিকোনো প্রকার প্ৰতিশোধ কৰাৰ বাবে আমি আপ্ৰাণ চেষ্টা চলাম গতিকে আমি বিজেপিক বিজেপিৰ সমস্যাৰ সন্মুখীন হ'ব কাৰণ দেখা গৈছে যে এই সমষ্টিটোত যিটো লোকসভা সমষ্টি আছে ষোল্ল লক্ষাধিক ভোটাৰ আছে তাৰে ভিতৰত সদায় নিৰ্ণায়ক ভূমিকা লৈ আছে চাহ জনগোষ্ঠীৰ ভোটাৰে গতিকে এই কথাটোৱে বিজেপিক অসুবিধাত পেলাব নেকি আপোনালোকৰ মতে চাওক আমি সাংঘাতিক ধৰণে আমি কাৰ্যসূচী আমি ঘোষণা ইতিমধ্যে আমি কৰিছোঁ আৰু কৰিম আৰু চাহ শ্ৰমিক ৰাইজক আমি সজাগ কৰিম যে আমাক যি ৰাজনৈতিক অধিকাৰ চাহ শ্ৰমিকৰ জোখ আৰু দৰদৰ কথা সাংসদত ক'বলৈ ইমান লক্ষাধিক চাহ জনগোষ্ঠীৰ ভোটাৰ থকা এটা লোকসভা মানে হেৰি চীটত যদি চাহ জনগোষ্ঠীক বঞ্চিত কৰি চাহ জনগোষ্ঠীৰ যি মেৰুদণ্ড চাহ জনগোষ্ঠীক ৰাজনৈতিক ভাৱে শক্তিশালী কৰাৰ যি শক্তি এই শক্তি কিন্তু বিজেপিয়ে কাঢ়ি লৈছে ইয়াক আমি সহ্য কৰিব নোৱাৰো আৰু আমি দেখিছো কিয় অনুভৱ কৰিলে সৰ্বানন্দ সোণোৱালে জনগোষ্ঠীক তেওঁলোকক আগবাঢ়ি নিব নোৱাৰিব কিয় অনুভৱ কৰিলে চাওক সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া আমাৰ এই এইখন বাগিচাৰে ওচৰতে তেওঁৰ ঘৰ কিন্তু আজিলৈকে এই বাগিচাৰ কোনোবা এটা শ্ৰমিকৰ ঘৰত গৈ তেওঁ দুখ দৰদৰ কথা বুজ লোৱাৰ আমি মানে কোনোদিন নেদেখিলো আৰু সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ সময়ত এই পাঁচজনকৈ আমাৰ কা আন্দোলনৰ আমাৰ সতীৰ্থ হেৰালে তেখেতক আমি আশা কৰিছিলোঁ যে পাহাৰ ভৈয়ামে একাকাৰ কৰি সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই মানে চাহ জনগোষ্ঠীৰ কাৰণে চিন্তা কৰিব কিন্তু এক শতাংশ তেখেতে চিন্তা নকৰিলে যাৰ কাৰণে আজি চাহ ডিব্ৰুগড়ৰ চাহ বাগিচাবিলাক খণ্ড খণ্ডকে মানে বিক্ৰী হৈ আছে আনকি ডিব্ৰুগড়ৰ চাহ বাগিচা উচ্ছেদ কৰি বিজেপিয়ে খুদ মানে চাহ বাগিচাৰ মাটিত তেওঁলোকে কাৰ্যালয় নিৰ্মাণ কৰিছে ডিব্ৰুগড়ৰ মানে অস্তিত্ব বাগিচাসমূহ খণ্ড খণ্ড কৰি বিক্ৰী কৰাই মানে বিজেপি চৰকাৰে ডিব্ৰুগড়

নিদিলে অকল বিজেপিক ভোট লাগে চাহ শ্ৰমিকৰ একো দুখ দূৰত কথা নাই চাহ শ্ৰমিক ৰেচন পাক হাজিৰা পাক চাহ বাগিচা বিক্ৰী হওক বিজেপিৰ কোনো মতলব নাই মুঠতে পুঁজি পাতিৰ যি জমন এইটো চাহ শ্ৰমিকৰ ওপৰত সম্পূৰ্ণৰূপে চলিছে আৰু এই দৰে যদি বিজেপি চৰকাৰে অন্যায় অত্যাচাৰ কৰি শ্ৰমিকৰ সকলো অধিকাৰ যদি কাঢ়ি লোৱাৰ প্ৰচেষ্টা কৰে তেন্তে আমি হাত সাৱতি বহি নাথাকিম কুৰ্মী ডাঙৰীয়া আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু এই মুহূৰ্তত মোৰ সৈতে উপস্থিত আছে বিমল বাঘ তেখেত হৈছে ডিব্ৰুগড় জিলা আচ্ছাৰ তেখেত হৈছে সভাপতি বাঘ ডাঙৰীয়া ইতিমধ্যে কুৰ্মী ডাঙৰীয়া যে ইছ্যু হ'ব চি ডাব্লিউৰ ইছ্যু আছে জনজাতিকৰণৰ ইছ্যুটো এইবাৰ প্ৰত্যেকবাৰ যেতিয়া নিৰ্বাচন আহে তেতিয়া এই প্ৰসংগটো আকৌ বেছিকৈ চলে আলোচনা হয় এইবাৰো চৰ্চা চলিছে যে ছয় জনজাতি জনজাতিকৰণ নহ'ল এই সন্দৰ্ভত আপোনালোকৰ ভূমিকা কি হ'ব এইবাৰ নাই হয় আপোনালোকে দেখি আছে যে আমি মানে জনজাতিকৰণৰ ইছ্যুটোৰ ওপৰত আমি মানে জন্ম লগনৰ পৰা আমি মানে দাবী জনাই আহি আছোঁ যে আমাক মানে জনজাতিকৰণ দিয়ক দিয়ক বুলি কিনে তাৰপাছত আমি ছয়টা জনগোষ্ঠীৰ উদ্যোগত আমি মানে প্ৰতিবাদী কাৰ্যসূচী আমি ৰূপায়ণ কৰিছোঁ আৰু আমি অসম গভমেণ্ট হওক বা এইটো পূৰ্বত আছিলে আপোনাৰ কংগ্ৰেছ চৰকাৰ তেখেতসকলৰ পৰা বৰ্তমানলৈকে বিজেপি গভমেণ্ট আছে আমি বাৰে বাৰ কৈ আছোঁ আমাক বিভিন্ন ৰকমৰ প্ৰতিবাদীৰ যোগেদি আমি ৰুলিং গভমেণ্টক আমি কৈ আছোঁ যে আমাক জনজাতিকৰণ দিয়ক বুলি কিনে কিন্তু তেওঁলোকে কিন্তু বিভিন্ন ৰকমৰ মানে তেওঁলোকে আমাক মানে প্ৰলোমন দিলে মানে সেই ৰুলিং গভমেণ্টত নোহোৱাৰ আগতে তাৰপিছত মানে তেওঁলোকে যেতিয়া গভৰ্ণমেণ্ট ফৰ্ম কৰাৰ পাছত তেওঁলোকে ক'ব গ'লে যে কমপ্লিটলি এই ছয় জনগোষ্ঠীক একেবাৰে পাহৰি গ'ল গতিকে এতিয়া যিহেতু ইলেকশ্যন আহি আছে লোকসভা ইলেকশ্যন আহি আছে কিন্তু জনজাতিকৰণ যদি লোকসভা সমষ্টিৰ এই লোকসভা ইলেকশ্যনৰ আগত যদি নিদিয়ে তেনেহ'লেতো বিজেপিয়ে কিন্তু বাগানত কিন্তু বহুত আশা কৰিলে যে এইটো কিন্তু কমপ্লিট আমি ক'ব গ'লে যে এইটো ফেলাৰ হ'ব বুলি ক'লে আমি এটা অনুভৱ কৰি আছোঁ আৰু আৰু এটা ইছ্যু আমি যেতিয়া ঘূৰিছোঁ এই সমষ্টিবোৰ তেতিয়া আমি দেখিছোঁ যে মজুৰী যিটো বৃদ্ধি তিনিশ একাৱন্ন টকাৰ দাবী এটা আছে এই কথাটোৱে বিজেপিয়ে কি কৰিলে আৰু আপোনালোক কিমান সন্তুষ্ট নাই আমি চাওক যেতিয়া বিজেপিয়ে যেতিয়া গভমেণ্ট ফৰ্ম কৰিলে ফৰ্ম নকৰাৰ আগতে নৰেন্দ্ৰ মোদীয়ে নিজে আহি কিনে অসমত কৈ থৈ গৈছিলে যে যেতিয়া গভমেণ্ট ফৰ্ম ফৰ্ম হ'ব তেতিয়া আপোনালোকৰ মানে জনজাতিকৰণটো হৈ যাব চাহ শ্ৰমিকত যিটো দৈনিক মজুৰি সেই মজুৰিটো আমি বৃদ্ধি কৰি দিম বাগানৰ যিবিলাক কোৱাৰ্টাৰ আছে সেই কোৱাৰ্টাৰবিলাকৰ মাটিবি আপোনালোকৰ হৈ যাব তেনেকুৱা বহুত ৰকমৰ মানে মানে তেওঁলোকে এটা প্ৰলোভন দিছিলে কিন্তু সেই আশাৰে মানে চাহ জনগোষ্ঠীৰ এটা আশাত মানে বিজেপি গভৰ্ণমেণ্টক মানে আদৰণি জনাইছিলে আৰু ভোট দিছিলে কিন্তু শেষত আমি দেখিবলৈ পালোঁ যে মানে গভৰ্ণমেণ্টটো যি ধৰণে টুপি পিন্ধালে চাহ জনগোষ্ঠীৰ বাগ ডাঙৰীয়া মোক এটা কথা কওক যে আমি দেখিছো প্ৰত্যেকটো নিৰ্বাচনত দুহেজাৰ চৈধ্য চনৰ পৰা বিশেষকৈ দুহেজাৰ চৈধ্য চনৰ লোকসভা নিৰ্বাচন ষোল্ল চনৰ বিধানসভা নিৰ্বাচন ঊনৈছৰ লোকসভা নিৰ্বাচন চাহ জনগোষ্ঠীৰ ভোটাৰসকল কিন্তু বিজেপি কি হৈ আছে এতিয়ালৈকে যদি ইমানেই অসন্তুষ্টি আছে বিজেপিক কিয় ভোট দি আছে বাৰে বাৰে নাই চেনেকুৱা হৈ যায় যে মানে যে বিজেপিয়ে এটা মানে প্ৰতিশ্ৰুতি দিছিলে সেই এষাৰে মানে যে চাহ চাহ জনগোষ্ঠীয়ে মানে এটা তেওঁলোকক সহায় কৰিছিলে কিন্তু সেই যি যিখিনি প্ৰতিশ্ৰুতি দিছিলে সেই প্ৰতিশ্ৰুতিকেইটাৰ পৰাতো আজি ক'ব গ'লে এটাও ফুলফিল হোৱা নাই আমি জনজাতিকৰণৰ পৰা বঞ্চিত হ'লোঁ মাটি পতাৰ পৰা বঞ্চিত হ'লোঁ ৰেচ আপোনাৰ ক'ব গ'লে যিটো আপোনাৰ ৱেজেছৰ পৰা বঞ্চিত হ'লো আমি মিনিমাম এটা ৱেজেছ বিচাৰি আছোঁ আমি মেক্সিমাম বিচৰা নাই ন আমি এটা মিনিমাম ৱেজেছ এটা বিচাৰি আছোঁ আমি তিনিশ একাউণ্ট টকালৈকে আজিলৈকে তেওঁলোকে ইমান ইমান ডাঙৰ ডাঙৰ কথা পাতি কিনে আজি এই এই যিসকল মানে খাটি খোৱা চাহ শ্ৰমিকসকলক মানে তেওঁলোকে এটা বেলেগ দৃষ্টিভংগীৰে চোৱাৰ কাৰণে আমি বহুত দুখ পাইছোঁ গতিকে এই লোকসভা ইলেকশ্যনৰ প্ৰাক মুহূৰ্তত যদি এওঁ অসম গভৰ্ণমেণ্টে বা বিজেপি কেন্দ্ৰ গভৰ্ণমেণ্টে যদি এইবিলাক ইছ্যুবিলাকৰ ওপৰত যদি তেওঁলোকে যদি গুৰুত্ব নিদিয়ে তেনেহ'লে ইয়াৰ প্ৰতি উত্তৰ কিন্তু তেওঁলোকে ইলেকশ্যনৰ সময়ত পাব খাটাং কথা একদম ধন্যবাদ এয়া আছিলে ডিব্ৰুগড় জিলা সমিতিৰ যি আছা আছে আচ্ছাৰ জিলা সমিতিৰ নেতৃবৰ্গ তেওঁলোকে কৈছে যে তেওঁলোকৰ বিভিন্ন ইছ্যু আছিল বিভিন্ন সময়ত তেওঁলোকে চৰকাৰৰ সন্মুখত সেই ইছ্যুসমূহ তেওঁলোকে দাঙি ধৰিছিল কিন্তু আজিলৈকে বিভিন্ন ধৰণৰ ইছ্যু বিশেষকৈ মজুৰী সমস্যা আছে মাটি পট্টা সমস্যা আছে আৰু তেওঁলোকৰ যি জনজাতিকৰণৰ যি দাবী আছিলে সেই দাবীটো আজিলৈকে পূৰণ নহ'ল গতিকে তেওঁলোকে হুংকাৰ দিছে যে আগন্তুক সময়ছোৱাত বিজেপিয়ে বিজেপি নেতৃতাধীন চৰকাৰ আছে এই চৰকাৰ কিন্তু সমস্যাৰ বা প্ৰত্যাহ্বানৰ সন্মুখীন হ'ব পাৰে গতিকে সময়ত লক্ষণীয় হ'ব যে এইবাৰ এই যিটো ডিব্ৰুগড় লোকসভা সমষ্টি আছে এই ডিব্ৰুগড় লোকসভা সমষ্টিত সদায়েই চাহ জনগোষ্ঠীৰ ভোটাৰে নিৰ্ণায়ক ভূমিকা লৈ আহিছে গতিকে এইবাৰ এই চাহ জনগোষ্ঠীৰ যিসকল ভোটাৰ আছে তেওঁলোকে কেনেকুৱা ধৰণৰ ভূমিকা তেওঁলোকে লয় সেয়া নিশ্চিতভাৱে লক্ষণীয় হৈ পৰিছে